যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্রাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্রাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। এতিয়া আমি অসম জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ গণিত কিতাপখনৰ অনুশীলনী 8A-ৰ 3 নম্বৰৰ প্ৰশ্নটোৰ পৰা আলোচনা কৰিম। 3 নম্বৰটো কি দিয়া আছে? তলৰ দশমিক ভগ্নাংশবোৰক শতাংশলৈ নিয়া। ইয়াতে আমাক কিছুমান দশমিক দিয়া আছে, দশমিকত দিয়া আছে অংকবোৰ। এই দশমিকত থকা অংকবোৰ আমাক কি কৰিব দিছে? শতাংশলৈ নিব দিছে। আমি 1 নম্বৰটো কৰি চাওঁ, কি দিয়া আছে? 0.1। এতিয়া চোৱা, যিহেতু আমাক শতাংশলৈ নিব দিছে, প্ৰথমে আমি কি চাম? সংখ্যাটো আমাৰ কিহত আছে? দশমিকত আছে। গতিকে আমি দশমিকটো প্ৰথমে যদি উঠাই লওঁ, এই দশমিকটো যদি উঠাই দিওঁ, তেতিয়াহ'লে কি হ'ব? এই যিটো এক সংখ্যা আছে আমাৰ, এক সংখ্যাটোক 10ৰে হৰণ কৰিব লাগিব। এতিয়া 10ৰে কিয় হৰণ কৰিলোঁ? চোৱা, কেইটা সংখ্যাৰ আগত দশমিক আছে? এটা সংখ্যাৰ আগত দশমিক আছে। এটা সংখ্যাৰ যদি আগত দশমিক থাকে, তেতিয়াহ'লে কি হয়? এটা শূন্য হয়। ঠিক আছে, মানে একৰ পিছত এটা শূন্য হয়। যদি দুটা সংখ্যাৰ আগত দশমিক থাকিব, দুটা শূন্য হ'ব, মানে 100 হ'ব। ঠিক আছে, তেনেকৈ এতিয়া যিহেতু এটা সংখ্যাৰ আগত দশমিক, গতিকে এই এক সংখ্যাটোক 10ৰে আমি হৰণ কৰি দিলোঁ, দশমিকটো আমাৰ উঠি গ'ল। এতিয়া যিহেতু আমাক শতাংশ বুলি কৈছে, আমি এই ভগ্নাংশটোক 100ৰে হৰণ কৰি দিম, 100 শতাংশৰে হৰণ কৰি দিম। 100 শতাংশৰে হৰণ কৰিলে চোৱা, 10ৰ শূন্য 100ৰ শূন্য এটা আমাৰ কটাকটি গ'ল, থাকিল কিমান? 10 পূৰণে তাৰমানে 10 শতাংশ থাকিল। ঠিক আছে, এতিয়া চোৱা, এইটোক আমি শতাংশলৈ নিয়াৰ কাৰণে আমি আৰু এটা পদ্ধতিত কৰিব পাৰোঁ। কিতাপত তোমালোকক দুটা পদ্ধতি দিয়াই আছে, এটা মই বুজাই দিলোঁ, আনটো চোৱা। এতিয়া আনটো যদি চাওঁ, চোৱা কি আছে, 0.1 আছে। যিহেতু আমাক শতাংশ বুলি কৈছে, আমি কি কৰিম? এই 0.1ৰ লগতে আমি 100 শতাংশ পূৰণ কৰি দিম। এতিয়া পূৰণ কৰি চালে কি হ'ব আমাৰ? 0.1ৰ লগত যদি আমি 100 পূৰণ কৰোঁ, তেতিয়াহ'লে কি হ'ব? আমি 10 শতাংশই পাম। চ' মই পূৰণটো কৰি দেখাই দিছোঁ, 100ৰ লগত 0.1, 0.1 আমি পূৰণ কৰিব লাগে। তোমাৰ পূৰণটো একেধৰণে হ'ব, 100 100 100 101 হৈ গ'ল, মানে 100 পালোঁ। এতিয়া চোৱা, ইয়াতে আমাৰ কেইটা সংখ্যাৰ আগত দশমিক আছে? এটা সংখ্যাৰ আগত দশমিক। ইয়াতে আমি এটা সংখ্যাৰ আগত দশমিক দিলোঁ, দিয়াৰ লগে লগে কি হৈ গ'ল? 10 পালোঁনে নাই? এইটো 10.0 বা 10 একেই কথা, গতিকে 10 শতাংশ। যিকোনো এটা নিয়মত তোমালোকে কৰিব পাৰা, যোনটো নিয়ম তোমালোকৰ সুবিধা হয়। ঠিক আছে, এতিয়া 2 নম্বৰটো চোৱা, 0.8। এতিয়া চোৱা, ইয়াতে আমি কি কৰিম? দশমিকটো উঠাবৰ কাৰণে আমি কি কৰিম? এই 8 সংখ্যাটোক কিহেৰে হৰণ কৰিম? চোৱা, কেইটাৰ আগত দশমিক আছে? এই এটা সংখ্যাৰ আগত দশমিক আছে, গতিকে 8 সংখ্যাটোক 10ৰে হৰণ কৰিম। 10ৰে হৰণ কৰিলে আমাৰ দশমিকটো উঠি যায়। ঠিক আছে, এতিয়া আমাক চোৱা কি কৈছে, শতাংশ উলিয়াব দিছে। শতাংশ বুলি কৈছে মানে কি? 100 100, ইয়াতে আমি কি কৰিম? পূৰণ কৰি দিলোঁ। দিলে চোৱা, ইয়াৰে এটা শূন্য, 100ৰ এটা শূন্য কটাকটি গ'ল, কিমান থাকিল? ওপৰত 8 থাকিল আৰু 10 থাকিল, 8 10 গুণ 80, 80 শতাংশ। ঠিক আছে, যদি আমি দ্বিতীয় পদ্ধতি ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে চোৱা কি হ'ব? 0.8ৰ লগত আমি কি কৰিম? 100 শতাংশ পূৰণ কৰিলোঁ। তো পূৰণ কৰিলে চোৱা, 100ৰ লগত 8 পূৰণ কৰিলে কি হয়? 800 হয়। 100 8 গুণ 800 হয়, হয়নে? এতিয়া এটাৰ আগত কি আছে? দশমিক আছে ইয়াতে, গতিকে ইয়াতে দশমিক আহিব, আহিলে কি হ'ব? 80 শতাংশই হ'ব, দুয়োটা একে। 3 নম্বৰটো চোৱা, 0.65, এইটো আমি কৰি চাওঁ। এতিয়া কি আছে আমাৰ? 0.65। এই দশমিকটো যদি আমি উঠাই দিওঁ, তেতিয়াহ'লে কি হ'ব? এই যিটো আমাৰ 65 আছে সংখ্যাটো, 65 দশমিক আমি উঠাই দিলোঁ, দিলে আমাৰ কি হ'ল? 65 আহিল। এই 65ক আমি কিহেৰে হৰণ কৰিম? কেইটা সংখ্যাৰ আগত দশমিক আছিল? 1 2, দুটা সংখ্যাৰ আগত দশমিক আছিল,
সেইকাৰণে দুটা শূন্য দিলোঁ, তাৰমানে এশৰে আমি হৰণ কৰিব লাগিব। ঠিক আছে, এতিয়া চোৱা, যিহেতু আমাক কি বুলি কৈছে, আমাক শতাংশলৈ নিব দিছে। শতাংশ বুলি ক'লে আমি কি বুজিম, দশমিকটো উঠাই আমি এইখিনি পালোঁ। এতিয়া ইয়াৰে শতাংশ মানে কি, ইয়াৰ লগত আমি কি কৰিম, এশ শতাংশ পূৰণ কৰি দিম। দিলে চোৱা, এই এশ আৰু এশ কি গ'ল, আমাৰ কটাকটি গ'ল, থাকিল কিমান, 65%, 65%। এতিয়া চাৰি নম্বৰটো চোৱা, 0.081, এইটো আমি শতাংশত উলিয়াই চাওঁ। এতিয়া ইয়াতে চোৱা, এই দশমিকটো যদি আমি নোহোৱা কৰোঁ তেতিয়াহ'লে কি হ'ব, ইয়াতে কি আছে সংখ্যাটো, 81 আছে, 81ক আমাৰ 1000ৰে হৰণ হৈ যাব। কিয় 1000 হ'ল ইয়াতে, কাৰণ ইয়াতে চোৱাচোন 1, 2, 3 তিনিটা সংখ্যাৰ আগত দশমিক আছে, সেইকাৰণে তিনিটা শূন্য। ঠিক আছে, এতিয়া যিহেতু আমাৰ এই ভগ্নাংশটোৰ শতাংশ উলিয়াব দিছে, গতিকে এই ভগ্নাংশটোৰ লগত 100% আমি পূৰণ কৰিম। কৰিলে চোৱা, 1000ৰ পৰা কেইটা শূন্য, দুটা শূন্য, আৰু 100ৰ দুটা শূন্য আমাৰ কটাকটি গ'ল। এতিয়া চোৱা, ওপৰত থাকিল কিমান, 81, তলত থাকিল 10। এতিয়া চোৱাচোন, এতিয়া 10ৰে 81ক আমাৰ কটাকটি যাব নেকি, নাযায়। গতিকে আমি কি কৰিম, 10ৰে 81ক হৰণ কৰি দিওঁ। হৰণ কৰি দিলে চোৱা, এইটো আমি হৰণ কৰি চাবই নালাগে, ইয়াতে কেইটা শূন্য আছে, 10 আছে, তাৰমানে এটা শূন্য আছে। যিহেতু এটা শূন্যৰে এই 81ক হৰণ হৈ আছে, গতিকে কি হ'ব, 81ৰ এটা সংখ্যাৰ আগত আমাৰ দশমিক বহিব। তাৰমানে আমি 81 লিখিলোঁ চোৱা, এই 81ক 10ৰে হৰণ, মানে এটা শূন্য আছে, গতিকে এটা সংখ্যাৰ আগত দশমিক, এই 1ৰ আগত দশমিক আহি গ'ল, তাৰমানে 8.1%। পাঁচ নম্বৰটো চোৱা, 0.005562 দিয়া আছে, তো ইয়াৰে আমাক কি উলিয়াব দিছে, শতাংশত প্ৰকাশ কৰিব দিছে। পাঁচ নম্বৰটো আমি কৰি চাওঁ। এতিয়া চোৱা, এই যিটো আমাৰ দশমিক আছে, দশমিকটো যদি আমি গুচাই দিওঁ তেতিয়াহ'লে কি হ'ব, আমাৰ এটা ভগ্নাংশত আহি যাব। ভগ্নাংশটো কি হ'ব, ইয়াতে সংখ্যা তিনিটা কি আছে, 5, 6, 2 আছে। এই 5, 6, 2ক, 562ক কিহেৰে হৰণ কৰিব লাগিব চোৱা, 1, 2, 3, 4, 5, পাঁচটা সংখ্যাৰ আগত দশমিক, গতিকে 5টা শূন্য আহি যাব, 1, 2, 3, 4, 5, আগত এটা আমাৰ 1 আহি গ'ল। ঠিক আছে, এতিয়া চোৱা, আমাক শতাংশ বুলি কৈছে, এই ভগ্নাংশটোৰ শতাংশ মানে কি, এই ভগ্নাংশটোৰ লগত 100% পূৰণ। এতিয়া 100ত আছে দুটা শূন্য, এই দুটা শূন্য, এই 100,000ৰ দুটা শূন্যৰ পৰা কটাকটি গ'ল। এতিয়া কি থাকিল চোৱা, ওপৰত থাকিল 562, তলত থাকিল 1000, কটাকটি যাবনে চোৱা। ইয়াতে চোৱা, আমি ইয়াতে চিধাই আমি কৰিব পৰাতে আছোঁ, কাৰণ 562ক 1000 সংখ্যাটোৰে হৰণ হৈ আছে। গতিকে চোৱা, 1, 2, 3, 1000ত আমাৰ তিনিটা শূন্য আছে, তাৰমানে তিনিটা সংখ্যাৰ আগত দশমিক বহিব। প্ৰথমে ওপৰত যিটো সংখ্যা আছে এইটো লিখি ল'বা, 562 লিখি ল'লোঁ, 562ক 1000ৰে হৰণ হৈ আছে, 1000ৰ তিনিটা শূন্য, গতিকে তিনিটা সংখ্যাৰ আগত দশমিক, ইয়াতে আমাৰ দশমিক বহিব। ইয়াত এটা শূন্য এটা দি দিব পৰা, তাৰমানে কিমান পালোঁ, 0.562%। যেতিয়া তোমালোকৰ কিবা এটা সংখ্যাক 1000, 10, 100, 10,000, 1,00,000 এনেকুৱা সংখ্যাৰে হৰণ হৈ থাকে, তেতিয়া তোমালোকে হৰণ কৰি চোৱাৰ কোনো প্ৰয়োজন নাথাকে। যিমানটা শূন্য থাকে, সেই যিটো সংখ্যাক হৰণ হৈ আছে সেই সংখ্যাটোৰ সিমানটা সংখ্যাৰ আগত দশমিক বহাই দিবা, তেতিয়া এনচাৰটো পাই যাবা। ঠিক আছে, এতিয়া চোৱা, ছয় নম্বৰটো কি দিয়া আছে, 0.0002। এতিয়া চোৱা, আমি এই সংখ্যাটোৰ দশমিকটো গুচোৱাৰ কাৰণে কি কৰিম, এই 2 আছে, 2ক কিহেৰে হৰণ হ'ব, 1, 2, 3, 4, 4টা সংখ্যাৰ আগত দশমিক, গতিকে 4টা শূন্য বহিব, মানে 10,000। এতিয়া এই ভগ্নাংশটোৰ শতাংশ বুলি কৈছে, তাৰমানে 100% পূৰণ। এতিয়া চোৱা,
এশৰ দুটা শূন্য আৰু 10,000ৰ দুটা শূন্য কটাকটি গ'ল। এতিয়া কি থাকিল, এই দুই সংখ্যাটোক এশৰে হৰণ হৈ থাকিল। এতিয়া চোৱা, এশত কেইটা শূন্য আছে, দুটা শূন্য আছে, গতিকে এই যিটো দুই সংখ্যা আছে ইয়াৰে আমাৰ দুটা সংখ্যাৰ আগত দশমিক বহিব লাগিব। এতিয়া ইয়াতে আমাৰ এটা সংখ্যাহে আছে, গতিকে এটা সংখ্যা আমি শূন্য বুলি দি ল'ম। যিহেতু আমাক প্ৰয়োজন হৈছে, আমিতো বেলেগ সংখ্যা ধৰিব নোৱাৰোঁ, সেইকাৰণে শূন্য ধৰি ল'লোঁ। এতিয়া চোৱা, এক দুই ইয়াতে দশমিক বহিব, তাৰমানে 0.02%। তাৰপিছত চোৱা আঠ নম্বৰটো, 1.693, এইটো আমি শতাংশত প্ৰকাশ কৰি চাওঁ। এতিয়া চোৱা, ইয়াতেও দশমিক আছে, দশমিকটো আমি উঠাই ল'ম। প্ৰথমে দশমিকটো উঠালে সংখ্যাটো কি হ'ব, 1693 হ'ল। যিহেতু দশমিকটো উঠাইছোঁ, আমি কি কৰিম, এই সংখ্যাটোক আমি 1000 সংখ্যাৰে হৰণ কৰি দিম। 1000 দিলোঁ কাৰণ ইয়াতে আমাৰ তিনিটা সংখ্যাৰ আগত দশমিক আছে, সেইকাৰণে তিনিটা শূন্য হৈছে। এতিয়া এই ভগ্নাংশটোৰ শতাংশ, তাৰমানে এই ভগ্নাংশটোৰ লগত 100% পূৰণ। এতিয়া এশৰ দুটা শূন্য, 1000ৰ পৰা দুটা শূন্য আমাৰ কটাকটি গ'ল। গ'লে কি থাকিল, 1693 দহেৰে হৰণ কৰা থাকিল। দহত কেইটা শূন্য আছে, আমাৰ এটা শূন্য আছে। দহত যিহেতু এটা শূন্য আছে, এই সংখ্যাটোক দহেৰে হৰণ কৰিলে কি হ'ব, এটা সংখ্যাৰ আগত দশমিক বহিব। এটা শূন্য আছে, সেইকাৰণে এটা সংখ্যাৰ আগত দশমিক কি হ'ল, 169.3%। এতিয়া চোৱা আঠ নম্বৰটো কি আছে, 8.9, এইটো কৰি চাওঁ আমি। এতিয়া চোৱা, এইটো আমাৰ দশমিকত আছে, প্ৰথমে আমি দশমিকটো উঠাই লওঁ। দশমিকটো গুচাই দিলে কি হ'ব, আমাৰ 89 হ'ল। যিহেতু দশমিকটো গুচাই দিলোঁ, এই 89ক কিহেৰে হৰণ হ'ব, দহেৰে হৰণ। দহেৰে হৰণ কিয় হ'ল, কাৰণ এটা সংখ্যাৰ আগত দশমিক আছে, সেইকাৰণে দহেৰে হৰণ হ'ল। এতিয়া এই ভগ্নাংশটোৰ শতাংশ আমি উলিয়াব লাগে। শতাংশ মানে আমি জানোৱেই, 100%, সেইকাৰণে 100 পূৰণ কৰিলোঁ। দহৰ এটা শূন্য, এশৰ এটা শূন্য আমাৰ কটাকটি গ'ল। থাকিল কি এতিয়া, 89×10 থাকিল, এই দুটা পূৰণ কৰিলে কি হ'ব, 890 হৈ যাব। ঠিক আছে, 890%, 890%। এতিয়া ন নম্বৰটো চোৱা কি দিয়া আছে, 18.385, এইটো আমি শতাংশত উলিয়াই চাওঁ। ইয়াতেও দশমিক আছে, প্ৰথমে আমি দশমিকটো গুচাই দিওঁ, দিলে কি হ'ব, 18385। এতিয়া এই সংখ্যাটোক আমি কিহেৰে হৰণ কৰিম, তিনিটা সংখ্যাৰ আগত দশমিক, গতিকে তিনিটা শূন্য আহি গ'ল, মানে 1000ৰে হৰণ কৰিলোঁ। এতিয়া এই ভগ্নাংশটোৰ শতাংশ মানে হ'ল 100%। এতিয়া এশৰ দুটা শূন্য আৰু 1000ৰ দুটা শূন্য আমাৰ কটাকটি গ'ল। এতিয়া এই সংখ্যাখিনিক দহেৰে হৰণ হৈ থাকিল, 18385, এইখিনিক আমি দহেৰে হৰণ কৰিব লাগে। হৰণ কৰিলে কি হ'ব, দহত যিহেতু এটা শূন্য আছে, এই সংখ্যাটোৰ এটা সংখ্যাৰ আগত দশমিক হ'ল, পাঁচৰ আগত দশমিক হৈ গ'ল। কিমান পালোঁ, 1838.5%।